এটা কারবার রেগিংৰ নামত দেখত বহু ছাত্রৰ মৃত্যু হৈছে রেগিং বন্ধ হোৱাত গুৰুত্ব দিয়ক আৰু এই সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰিলে সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডক্টৰ ধূপজ্যোতি বৰাই হানি হৈছে কোনো সময়তে রেগিং কেতিয়াও ভাল নাছিল রেগিং বেসিক্যালি এজন ছাত্রৰ বা এজন ব্যক্তিৰ ব্যক্তিগত সন্মান হানি কৰা এটা কারবার আছিল যেনেকুৱাকৈ নকৰক ব্যক্তিগত সন্মান সকলো তাতে হানি হৈছিল কিন্তু সেই দিশটো সদায় আছিল গতিকে ৰেগিং এখন সভ্য সমাজৰ সভ্যতাৰ পৰিপন্থী এটা বিষয় কোনো কাৰণতে ৰেগিঙক কোনো ধৰণৰ সুৰক্ষা দিবলৈ চেষ্টা কৰা উচিত নহয় আৰু আপোনালোকে মন কৰিছেই যে ৰেগিঙৰ নামত যেনেকৈ নৃশংসতাৰ বলি হৈছে প্ৰত্যেক বছৰে ভাৰতবৰ্ষত কেইবাজনো ছাত্ৰ মৃত্যুমুখত পৰে আমাৰো এজন ছাত্ৰ ওপৰৰ পৰা জঁপিয়াই আজি অতি দুখ লগা অৱস্থাত কেইবাটাও অস্ত্ৰোপচাৰ কৰাব লগা হৈছে এইবিলাক দেখাৰ পিছত ৰেগিঙক কোনেও কেতিয়াও কোনো যুক্তিতে সমৰ্থন কৰিব নোৱাৰি ৰেগিঙক সম্পূৰ্ণৰূপে শিক্ষানুষ্ঠানবিলাকৰ পৰা নিৰ্মূল কৰিবই লাগিব আৰু সেইটো ৰাষ্ট্ৰীয় নীতিও ৰেগিং নিৰ্মূল কৰাটো এটা ৰাষ্ট্ৰীয় নীতিও গতিকে সেইটো কৰোঁতে যদি প্ৰয়োজন হয় অত্যন্ত কঠোৰ পদক্ষেপ হয়তো ল'ব লগা হ'ব পাৰে ল'ব লাগিব বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষই হোষ্টেলত ৰাতি 12টা বজাত 1টা বজাত ফিজিকেলি তাত প্ৰেজেণ্ট থাকি ৰেগিং নিৰ্মূল কৰিব নোৱাৰে ৰেগিং নিৰ্মূল কৰিব ৰেগিং কৰা